বন্ধুসকল, ৱেলকাম টু মাই চেনেল দৈনিক দিহা। আপোনালোকক আজি মই ক'ম এক ডাঙৰ সমস্যা, বহুতৰ কাৰণে সমস্যাৰ সন্মুখীন হয়। সেইটো হৈছে কি, মহিলাসকলৰ যদি কেনেবাকৈ ওঠৰ ওপৰত নোম একচুৱেলি বেছিকৈ হয় বা দাড়িৰ নিচিনা মুখত মুখমণ্ডলত গজে, তেতিয়া দেখিবলৈ বৰ বেয়া লাগে। চ' এই সমস্যাত যিখিনি সন্মুখীন হৈছে সেই মানুহখিনিয়ে অতি সহজতে এই নোমখিনি নগজা কেনেকৈ কৰিব বা আঁতৰাই কেনেকৈ পেলাব, তাৰ ওপৰত মই এই বিশেষ দিহাটো দিছোঁ। আজিকালি বজাৰত বিভিন্ন ধৰণৰ পায়, সেইখিনিয়ে কিন্তু আপোনাৰ কিছুমান সমস্যাৰো সৃষ্টি কৰে। সেইকাৰণে ভাবিছোঁ এটা ঘৰুৱা দিহা দিওঁ আপোনালোকক, কিয় দেখিছে সেই ঘৰুৱা দিহাটোত যাতে আপোনালোকে সেই সমস্যাটোৰ পৰা সুফল লাভ কৰিব পাৰে, তাৰ বাবে মই আজি এই বিশেষ দিহাটো আগবঢ়াইছোঁ। ইয়াত কি আছে মই ক'ম, তাৰ আগতে আপোনালোকক এটা কথা জনাই থওঁ যে আপোনালোকৰ সুবিধাৰ কাৰণে নিৰ্মিত মই যি এক প্ৰচেষ্টা, মোৰ এই চেনেলটো মই আপোনালোকৰ সহায় কৰিবৰ কাৰণে, দিহা দিবৰ কাৰণে, বিভিন্ন ধৰণৰ সমস্যাসমূহৰ লগত সন্মুখীন হ'লে কিদৰে ঘৰুৱাভাৱে লাভৱান হ'ব তাৰ ওপৰতে মই এই ভিডিঅ'টো ক্ৰিয়েট কৰিছোঁ। চ' আশা কৰোঁ আপোনালোকে মোক আগুৱাই নিয়ক আৰু মোৰ চেনেলটো আগ তেতিয়াহে বাঢ়িব পাৰিম যেতিয়া আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব, লগতে লাইক কৰিব। সেইকাৰণে বন্ধুসকল, আপোনালোকক মই আশা কৰিছোঁ যে আপোনালোকে মোক এইধৰণে সহায় কৰি মোৰ চেনেলটো আগুৱাই নিব, আৰু মই আপোনালোকক কথা দিছোঁ যে মই আপোনালোকক বিভিন্ন ধৰণৰ সমস্যাসমূহৰ সমাধান দি যাবৰ বাবে চেষ্টা কৰিম। চ' বন্ধুসকল, এই সমস্যাটোত যদি ভুগিছে তেতিয়াহ'লে আপোনাক এনেকুৱা এটা মিশ্ৰণ বনাই ল'ব লাগিব। ইয়াত কি আছে, ইয়াত আছে আটা আৰু বেচন মিক্স কৰি লৈছোঁ। মিক্স কৰাৰ পিছত তাত আপুনি অলপ গোলাপ জল দি দিব, যিটো ৰ'জ ৱাটাৰ দি দিব। তাৰপিছত তাক সানিব, সানা হোৱাৰ পিছত আপুনি তাত অলপ মিঠাতেল দি দিব, আপুনি তাত অলপ নাৰিকল তেল দি দিব। নাৰিকল তেল দি দিয়াৰ পাছত মিশ্ৰণটো ধুনীয়াকৈ বনাব। আকৌ এবাৰ কৈ দিছোঁ, সমান পৰিমাণৰ বেচন আৰু আটাগুড়ি তাত সানিবলৈ আপুনি ব্যৱহাৰ কৰিব, ৰ'জ ৱাটাৰ, গোলাপ জল, তাৰপাছত আপুনি তাত নাৰিকল তেল মিলাই আপুনি এটা পেষ্ট বনাব। এটা খুব জুলীয়াকৈও নহয়, এটা বনাই ল'ব। তাৰপিছত তাত আপোনাৰ হাতত সানিব আৰু আপুনি 15 মিনিট বা 20 মিনিটৰ পিছত সেইবিলাক আঁতৰাব লাগিব। আঁতৰাবলৈ হ'লে আপুনি ধুই নেপেলাব, আপুনি কি কৰিব, লাহে লাহে সেইবিলাক হাতেৰে মোহাৰি আঁতৰাই দিব। আপুনি দেখিব যে আপোনাৰ নোমখিনি লাহেকৈ সেই পেষ্টটোৰ লগত লাগি আঁতৰি গৈছে আৰু আপোনাৰ এই বহুত নোমৰ সংখ্যা কমি গৈছে। তেনেকৈ যদি আপুনি এই পেষ্টটো বনায় 2-4 বাৰ আপুনি ব্যৱহাৰ কৰে, এই সমস্যাটোৰ পৰা অতি সোনকালে সমাধান লাভ কৰিব। বন্ধুসকল, আজিলৈ আহিছোঁ, আশা কৰোঁ লাভৱান হ'ব আৰু মোক কমেণ্ট ছেকশ্যনত জনাব যে আপোনাৰ লাভ হ'ল নে নহ'ল। চ' আজিলৈ আহিছোঁ, ধন্যবাদ।